এবাৰ পাকিস্তানৰ শৰণাপন্ন হৈছে হামাস। গাজা চহৰত চলি থকা ইজৰাইলৰ আক্ৰমণ দমন কৰিবৰ বাবে এইবাৰ পাকিস্তানৰ ভৰিত ধৰিছে হামাসে। হামাসৰ শীৰ্ষ নেতা যাক হামাসৰ বিন লাডেন বুলি অভিহিত কৰা হয় ইছমাইল হানিয়ে, আৰু হামাসৰ এইগৰাকী শীৰ্ষ নেতা ইছমাইল হানিয়ে এতিয়া পাকিস্তানৰ ভৰিত ধৰিছে, পাকিস্তানৰ শৰণাপন্ন হৈছে যুদ্ধ দমন কৰিবৰ বাবে, ইজৰাইলক শিক্ষা দিবৰ বাবে। আৰু এই শিক্ষা পাৰমাণৱিক আক্ৰমণেৰে দিয়াৰ বাবে পাকিস্তানক খাতনি ধৰিছে হামাসে। হয়, যি সময়ত যুদ্ধৰ প্ৰায় 2 মাহ 15 দিন উকলি গ'ল, তেনে সময়ত যুদ্ধ বন্ধ কৰিবৰ বাবে এইবাৰ বিভিন্ন পক্ষৰ ওচৰলৈ গৈ গৈ অৱশেষত পাকিস্তানৰ ওচৰত ভিক্ষা মাগিছে হামাসে। পাকিস্তানক পাৰমাণৱিক বোমা আক্ৰমণেৰে ইজৰাইলক শিক্ষা দিবলৈ, যুদ্ধ দমন কৰিবৰ বাবে এই খাতনি হামাসৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে হয়। গাজাত হামাস আৰু ইজৰাইলৰ মাজত চলি থকা ভয়ংকৰ যুদ্ধত হামাস আৰু পেলেষ্টাইনৰ বিস্তৰ ক্ষতি হৈছে। ইজৰাইলৰ দ্বাৰা একেৰাহে হৈ থকা ভয়ংকৰ বোমাবৰ্ষণ আৰু স্থলভাগেদি চলি থকা আক্ৰমণত এই পৰ্যন্ত 20,000ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে, 51,000ৰো অধিক লোক আহত হৈছে। আৰু একেৰাহে হৈ থকা এই যুদ্ধৰ সময়ছোৱাত পেলেষ্টাইনৰ প্ৰায় 16 লক্ষাধিক লোক গৃহহাৰা হৈছে গাজা ষ্ট্ৰীপত, গাজা চহৰত। গতিকে এনেকুৱা এটা পৰিস্থিতিত এতিয়া যুদ্ধ কেনেদৰে দমন কৰিব পৰা যায় তাৰ চিন্তা চৰ্চা অব্যাহত ৰাখিছে। কাইৰো ভ্ৰমণলৈ গৈছিল হামাসৰ শীৰ্ষ নেতা ইছমাইল হানিয়ে, লগতে উল্লেখ কৰিছিল, নিজৰ স্থিতি স্পষ্ট কৰিছিল যে গাজাত সাধাৰণ নাগৰিকৰ সুৰক্ষা প্ৰদান কৰাটোৱে হ'ল হামাসৰ এতিয়া একমাত্ৰ লক্ষ্য। গাজাত মানৱীয় সাহায্য সামগ্ৰীসমূহ যাতে আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে প্ৰৱেশ কৰিব পাৰে, ক্ৰছিংসমূহ অতিক্ৰম কৰিব পাৰে, মানৱীয় সাহায্য সামগ্ৰী কঢ়িয়াই অনা ট্ৰাকসমূহ, সেয়াই হৈছে এই মুহূৰ্তত প্ৰধান লক্ষ্য হামাসৰ। আৰু সেইবাবে বিভিন্ন দেশৰ সহায় বিচাৰিছে হামাসৰ শীৰ্ষ নেতাগৰাকীয়ে, আৰু তাৰ মাজত এতিয়া আমেৰিকাৰ পৰা বিচাৰিছে এই সহায়। আৰু এই সহায় হ'ল পাৰমাণৱিক আক্ৰমণ। পাৰমাণৱিক আক্ৰমণেৰে ভাবুকি দিয়াৰ চেষ্টা চলাই ইজৰাইলক প্ৰতিহত কৰাৰ এই মুহূৰ্তত পদক্ষেপ হাতত লৈছে হামাসৰ শীৰ্ষ নেতাগৰাকীয়ে। সেয়েহে হামাসৰ মুৰব্বী বিন লাডেন হিচাপে পৰিচিত ইছমাইল হানিয়েহে পাকিস্তানক অনুৰোধ জনায় ইজৰাইলক পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দিবলৈ। উল্লেখযোগ্য যে পাকিস্তানৰ দ্বাৰা আয়োজিত হামাস নেতা আৰু ইছলামিক ধৰ্মীয় গুৰুৰ আলোচনা চক্ৰতে হামাসৰ শীৰ্ষ নেতাজনে এই অনুৰোধ জনায়। হামাসৰ নেতাজনৰ মতে পাকিস্তান হৈছে পাৰমাণৱিক অস্ত্ৰ শস্ত্ৰ থকা দেশ, গতিকে পাকিস্তানে যদি ইজৰাইলৰ ওপৰত পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দিয়ে তেন্তে ইজৰাইলে ভয়তে যুদ্ধ বন্ধ কৰিব। পাকিস্তানে দিয়া পাৰমাণৱিক ভাবুকিত ইছলামিক দেশবোৰেও সহযোগিতা আগবঢ়াব লাগে বুলি হামাসৰ নেতাজনে সদৰি কৰে। উল্লেখযোগ্য যে পাকিস্তানে নিজৰ পাৰমাণৱিক অস্ত্ৰ শস্ত্ৰক ইছলামিক এটম বোমা বুলি অভিহিত কৰি আহিছে। হয়, কেৱল পাকিস্তানেই নহয়, পাকিস্তানে যদি এই ধৰণৰ সহযোগিতা আগবঢ়ায় তেতিয়াহ'লে আন ইছলামিক দেশসমূহেও ইয়াত সহযোগিতা কৰিব লাগে বুলি আহ্বান জনাইছে বা মত ব্যক্ত কৰিছে হামাসৰ শীৰ্ষ নেতাগৰাকীয়ে। আৰু পাকিস্তানে নিজৰ এইসমূহ পাৰমাণৱিক অস্ত্ৰক ইছলামিক এটম বোম বুলি অভিহিত কৰিছে। গতিকে এই পাকিস্তানৰ ভাষাত এই ইছলামিক এটম বোমেৰে, উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ইৰাণে এনেদৰে ভাবুকি দিছিল, লগতে এইগৰাকী হামাসৰ শীৰ্ষ নেতাই অনুৰূপ ভাবুকি দিয়া পৰিলক্ষিত হৈছিল। যদি উত্তৰ কোৰিয়াৰ দৰে দেশসমূহে এই ক্ষেত্ৰত আগবাঢ়ি আহে তেতিয়াহ'লে আমেৰিকাৰ বাবে ভাবুকি আহিব পাৰে, ইজৰাইলৰ বাবে ভাবুকি আহিব পাৰে। গতিকে এনেদৰে ইজৰাইলক পুনৰ হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে হেঁচা প্ৰয়োগ কৰি যুদ্ধ বন্ধ কৰাৰ কুকৌশল ৰচনা কৰিছে। কিন্তু শেহতীয়াকৈ ইজৰাইলেও আগ্ৰহ প্ৰকাশ কৰিছিল যে 14গৰাকী পণবন্দীৰ মুক্তিৰ বিনিময়ত 7 দিনৰ যুদ্ধবিৰতিৰ বাবে সাজু থকাৰ কথাও ইজৰাইলী কৰ্তৃপক্ষই সদৰি কৰিছিল। কিন্তু এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত এই পৰিৱেশ কেনেদৰে আগবাঢ়ে সেয়া লক্ষণীয় হ'ব, আৰু তাৰ মাজতে পাকিস্তানৰ সহায় ভিক্ষা বিচৰা বিষয়টোৱে যথেষ্ট গুৰুত্ব বহন কৰিছে এইখিনি মুহূৰ্তত। আৰু গাজাত যি পৰিসংখ্যা আগবঢ়াইছে হামাসে, শেহতীয়াকৈ 20,000ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে, তাৰ ভিতৰত 8,000ৰে শিশু আৰু 6,200গৰাকী মহিলা বুলি দাবী কৰিছে হামাসে। আৰু সেইবাবেই গাজা ষ্ট্ৰীপত যুদ্ধ বন্ধ কৰিবৰ বাবে বিভিন্ন পক্ষই চেষ্টা চলাই আছে, বিভিন্ন পক্ষই হেঁচা প্ৰয়োগ কৰি আছে। ইজৰাইল আৰু হামাস উভয় পক্ষকে হেঁচা প্ৰয়োগ কৰি গৈছে বিভিন্ন দেশে, আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহে, আন্তঃৰাষ্ট্ৰীয় মঞ্চসমূহে। দুয়োপক্ষকে যুদ্ধবিৰতিৰ বাবে সন্মত হ'বলৈ বিশেষকৈ ৰাষ্ট্ৰসংঘ, আমেৰিকা, ভাৰত আৰু আন আন সংগঠনে আহ্বান জনাই আহিছে। ৰাষ্ট্ৰসংঘত যুদ্ধবিৰতিৰ বাবে কেইবাবাৰো গ্ৰহণ কৰা হৈছে প্ৰস্তাৱ, কিন্তু ইজৰাইল বা হামাসে যুদ্ধবিৰতিৰ বাবে আগবাঢ়ি অহা নাই।
কিন্তু ইজৰাইল বা হামাসে যুদ্ধবিরতির ভাবে আগবাড়ি অহা নাই যদিও ইজৰাইলর ইচ্ছা যে সাত দিনত যুদ্ধবিরতি সম্মতি আগবাব যদিহে হামাসে চল্লিশ গৰাকী বন্দীক মুকলি করে দিয়ে। যা সাত অক্টোবরের পর হওয়া যুদ্ধ 75 দিন অতিক্রম করার সময়তে হামাসে প্রকাশ করেছে যে এই যুদ্ধত এই পর্যন্ত 20,000 অধিক লোকে প্রাণ হেরাইছে। ইয়ার ভিতর 8,000 হয়েছে শিশু, 6,200 হয়েছে মহিলা, আনকি এই যুদ্ধত 52,000 অধিক লোক আহত হয়েছে। ধ্বংসস্তূপর মাজত এতিয়াও প্রায় 8,000 লোক সন্ধানহীন হয়ে থাকার তথ্য সদরি করেছে হামাসে। ইজরায়েলের আক্রমণত মুঠ 310 জন স্বাস্থ্যকর্মী, 35 জন অসামরিক সুরক্ষাকর্মী আর 97 জন সাংবাদিকেও প্রাণ হেরাইছে। আর 75 দিন ধরে ইজরায়েলে চলা এই আক্রমণত অট্টালিকা গাজা স্ট্রিপর প্রায়বর অট্টালিকায় ভাঙি চুরমার হয়েছে, ধুলি মাটির লগত মিহলি হয়ে পড়েছে। গতি এনে পরিস্থিতিত এই যুদ্ধ এতিয়া শেষ করার বাবে উঠি পড়ি লাগিছে বিভিন্ন সংগঠন, কিন্তু তার মাজত নিজের স্থিতিত অটল হয়ে আছে হামাস আর ইজরায়েল। যুদ্ধ চলি আছে গাজা স্ট্রিপত আর এই ক্ষেত্রে ভারতেও বিশেষ পদক্ষেপ গ্রহণ করেছে। ভারতেও যুদ্ধবিরতির ক্ষেত্রে বারে বারে আগ্রহ প্রকাশ করেছে। রাষ্ট্রসংঘের সাধারণ পরিষদত শেহতীয়াকৈ ইজিপ্তে আগবঢ়া যুদ্ধবিরতির প্রস্তাবত ভোট প্রদানও করেছিল ভারতে। আনহাতে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীয়েও এই যুদ্ধ পরিস্থিতি সন্দর্ভত ইজরায়েলের সঙ্গে বার্তালাপ করে আছে। প্রধানমন্ত্রী বেঞ্জামিন নেতানেহুর সঙ্গে নরেন্দ্র মোদীয়েও বার্তালাপ করে আছে। আর শেহতীয়াকৈ এই যুদ্ধ সন্দর্ভত মোদীয়ে নিজের অবস্থান পুনের প্রকাশ করেছে। নিজের স্থিতি প্রকাশ করে মোদীয়ে কৈছে যে ইয়ার একটা স্থায়ী সমাধান হব একমাত্র দ্বি রাষ্ট্র তত্ত্ব। প্যালেস্টাইনের দ্বি রাষ্ট্র তত্ত্বকে এক সমাধান সূত্র হিসাবে স্থিতি প্রকাশ করেছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। ইজরায়েল আর প্যালেস্টাইনের সংঘাতক লৈ পুনের নিজের স্থিতি স্পষ্ট করলে ভারতে। মধ্যপ্রাচ্যরে সমস্যার সমাধানের ক্ষেত্রে শান্তি অক্ষত রাখবলৈ দ্বি রাষ্ট্র তত্ত্বর উপরতে ভরসা রাখিছে ভারতে। ইয়ার উপরও হামাস আর ইজরায়েল যুদ্ধত সংকটত পড়া দুর্গত গাজার লোকসকললৈ সাহায্য সামগ্রী আগন্তুক দিনলৈ প্রেরণ করে থাকা হব বলেও ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে স্পষ্ট করে দিয়ে। গতি মানবতার চূড়ান্ত সংকটত থাকা গাজা স্ট্রিপক কেনেদরে উদ্ধার করব, যুদ্ধ কেনেদরে বন্ধ করব, তারই চিন্তা চর্চা এটা তুঙ্গত।